নমস্কাৰ বন্ধুসকল ৰিচা টিউটৰিয়েল ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগত জনাইছোঁ। মই এই ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত সঘনে আহি থকা 20টা অতি প্ৰয়োজনীয় সাধাৰণ জ্ঞানৰ প্ৰশ্ন। আছাম GK সিৰিজৰ এইটো মোৰ দ্বিতীয় ভিডিঅ'। আহকচোন এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Question number 1. The Treaty of Yandabu signed between East India Company and which one of the following? Yandabu সন্ধি ইষ্ট ইণ্ডিয়া কোম্পানী আৰু তলৰ উল্লেখিত কাৰ মাজত স্বাক্ষৰিত হৈছিল? ইয়াৰে অপশ্যন 4টা আছে। এ আহোম কিং, বি কিং অফ বাৰ্মা, চি কছাৰী কিং, ডি চুতীয়া কিং। ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব কিং অফ বাৰ্মা। অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। আৰু ইয়াৰে ইয়ান্দাবু সন্ধি হৈছিলে 1826 চনত। Question number 2. Which city of Assam has the largest dry fish market of Asia? অসমৰ কোন ঠাইত এছিয়া আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ আছে? ইয়াৰে এ টাংলা, বি জাগিৰোড, চি ধুবুৰী, ডি তিনচুকীয়া। ইয়াৰে বি অপশ্যন হ'ব কাৰেক্ট আনচাৰ। জাগিৰোডত এছিয়া আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ আছে। Question number 3. ইছৰৰ হেডকোৱাৰ্টাৰ ইজ লোকেটেড ইন ইছৰৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত? এ দিল্লী, বি চেন্নাই, চি মুম্বাই এণ্ড ডি বাংগালোৰ। ইয়াৰে অপশ্যন ডি হ'ব কাৰেক্ট আনচাৰ। বাংগালোৰ ইছৰৰ হেডকোৱাৰ্টাৰ আছে বাংগালোৰত। আৰু ইছৰৰ ফুল ফৰ্ম হৈছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন। আৰু ইছৰৰ চেয়াৰমেন হৈছে কে শিৱান। Question number 4. The Deodhani dance is associated with the worship of which goddesses? দেওধনী নৃত্য কোনগৰাকী দেৱী পূজা অৰ্চনাৰ লগত জড়িত? এ মনসা, বি কালী, চি দুৰ্গা, ডি পাৰ্বতী। ইয়াৰে অপশ্যন নাম্বাৰ এ হ'ব কাৰেক্ট আনচাৰ। মনসা দেৱী পূজা অৰ্চনাৰ লগত দেওধনী নৃত্য জড়িত। Question number 5. Right to Information Act in India came fully in force in তথ্য জনা অধিকাৰ আইনখন কোন চনত সম্পূৰ্ণভাৱে ভাৰতত বলবৎ হৈছিল? অপশ্যন এ অক্টোবৰ 2008, বি জুন 2005, চি জুলাই 2008, ডি অক্টোবৰ 2005। তথ্য জনাৰ অধিকাৰ আইনখন অক্টোবৰ 2005ত সম্পূৰ্ণৰূপে বলবৎ হৈছিল। ইয়াৰে অপশ্যন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনচাৰ। Question number 6. Who wrote down the epic Mahabharat while Vyas was dictating? ব্যাসদেৱে যেতিয়া মহাভাৰতখন বৰ্ণনা কৰি গৈছিল তেতিয়া কোনে লিখিছিল? ইয়াৰে এ নাৰদ, বি বিশ্বকৰ্মা, চি গণেশ এণ্ড ডি শিৱ। ইয়াৰে কাৰেক্ট আনচাৰ হ'ব অপশ্যন নাম্বাৰ চি গণেশে লিখি গৈছিল যেতিয়া ব্যাসদেৱে বৰ্ণনা কৰি গৈছিল। Question number 7. The Rainforest Research Institute in Assam is located in বৰখাৰণ্য গৱেষণা কেন্দ্ৰ অসমৰ কোন ঠাইত আছে? ইয়াৰে এ ডিফু, বি ধুবুৰী, চি ডিব্ৰুগড় এণ্ড ডি যোৰহাট। ইয়াৰে অপশ্যন নাম্বাৰ ডি হ'ব কাৰেক্ট আনচাৰ। যোৰহাটত বৰখাৰণ্য গৱেষণা কেন্দ্ৰ আছে। Question number 8. Which gas is found in highest percentage in Earth atmosphere? তলৰ কোনবিধ গেছ পৃথিৱীৰ বায়ুমণ্ডলত আটাইতকৈ বেছি পৰিমাণে পোৱা যায়? এ অক্সিজেন, বি কাৰ্বন ডাই অক্সাইড, চি আৰ্গন, ডি নাইট্ৰজেন। ইয়াৰে অপশ্যন নাম্বাৰ ডি হ'ব কাৰেক্ট আনচাৰ। নাইট্ৰজেনে পৃথিৱীৰ বায়ুমণ্ডলত আটাইতকৈ বেছি পৰিমাণে পোৱা যায়। Question number 9. Which one below constituency of Assam Legislative Assembly reserved for scheduled tribe? তলৰ কোনটো বিধানসভাৰ সমষ্টি এছ টিৰ বাবে সংৰক্ষিত?
ইয়াৰে এ মাজুলী, বি বিহপুৰীয়া, চি মাহমৰা, ডি বোকাখাট। ইয়াৰে অপশ্যন নাম্বাৰ এ হ'ব কাৰেক্ট আনচাৰ। মাজুলী STৰ বাবে সংৰক্ষিত। Question nung 10. Gibbon wildlife sanctuary is located at Gibbon বন্যপ্ৰাণী অভয়াৰণ্য ক'ত আছে? এ চিৰাং, বি ডিব্ৰুগড়, চি কোকৰাঝাৰ, ডি যোৰহাট। ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নাম্বাৰ ডি যোৰহাটত। Question nung 11. The currency of Japan is known as জাপানৰ মুদ্ৰা কি বুলি জনা যায়? এ ডলাৰ, বি য়েন, চি ৰেনমিনবি, ডি ৰিংগিত। ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব বি য়েন বুলি জনা যায়। Question nung 12. Indira Gandhi was appointed as minister in Lal Bahadur Shastri's cabinet. লাল বাহাদুৰ শাস্ত্ৰীৰ কেবিনেটত ইন্দিৰা গান্ধী কি পদত আছিল? এ ৰেলৱে, বি ডিফেন্স, চি ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং, এণ্ড ডি ফাইনেন্স। ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নাম্বাৰ চি ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং। Question nung 13. Who is the longest serving chief minister in India? ভাৰতৰ আটাইতকৈ দীৰ্ঘ সময়ৰ বাবে মুখ্যমন্ত্ৰী আসনত থকা ব্যক্তিজনৰ নাম কি? এ এম কৰুণানিধি, বি জ্যোতি বসু, চি পৱন কুমাৰ চামলিং, এণ্ড ডি মানিক চৰকাৰ। ইয়াৰে অপশ্যন নাম্বাৰ চি হ'ব কাৰেক্ট আনচাৰ পৱন কুমাৰ চামলিং। আৰু পৱন কুমাৰ চামলিঙে ছিকিমৰ মুখ্যমন্ত্ৰী আছিলে। তেখেত 1994 পৰা 2019লৈকে শাসনত আছিলে। Question nung 14. Which bank was established in the year? ইয়াৰে হ'ব হুইচটো হ'ব ইয়াত ভুল হৈ আছে। ৱৰ্ল্ড বেংক ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ। ৱৰ্ল্ড বেংক কেতিয়া স্থাপন হৈছিলে? ইয়াৰে এ 1933, বি 1938, চি 1944, এণ্ড ডি 1946। ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব 1944। অপশ্যন নাম্বাৰ চি হ'ব কাৰেক্ট আনচাৰ। Question nung 15. The Abhiruchi Sports Day is celebrated on অভিৰুচি ক্ৰীড়া দিৱস কোনদিনা পালন কৰা হয়? এ জানুৱাৰী 13, বি আগষ্ট 12, চি আগষ্ট 30, ডি ছেপ্টেম্বৰ 3। ইয়াৰে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় অপশ্যন নাম্বাৰ ডি হ'ব কাৰেক্ট আনচাৰ ছেপ্টেম্বৰ 3। আৰু অভিৰুচি ক্ৰীড়া দিৱস ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ বাবে পালন কৰা হয়। Option number 16. The first Assamese film জয়মতী was released in the year. প্ৰথম অসমীয়াৰ বোলছবি জয়মতী কোন চনত ৰিলিজ দিয়া হৈছিলে? এ 1922, বি 1935, and চি 1938, and ডি 1942। জয়মতী চলচ্চিত্ৰখন 1935ত ৰিলিজ দিয়া হৈছিলে। অপশ্যন নাম্বাৰ বি ইজ দ্য কাৰেক্ট আনচাৰ। Question nung 17. The Naranarayan Setu connects the Pancharatna town with which city? নৰনাৰায়ণ সেতুৱে পঞ্চৰত্ন আৰু কোনখন চহৰৰ লগত সংযোগ কৰিছে? ইয়াৰ এ কলিয়াবৰ, বি তেজপুৰ, চি বঙাইগাঁও, এণ্ড ডি যোগীঘোপা। নৰনাৰায়ণ সেতুৱে পঞ্চৰত্ন আৰু যোগীঘোপাৰ লগত সংযোগ কৰিছে। অপশ্যন নাম্বাৰ ডি হ'ব শুদ্ধ উত্তৰ। Question nung 18. Total number of national parks in Assam. অসমৰ সৰ্বমুঠ কেইখন ৰাষ্ট্ৰীয় অভয়াৰণ্য আছে? ইয়াৰ এ 3, বি 4, চি 5, ডি 7। অসমত সৰ্বমুঠ 5খন অপশ্যন নাম্বাৰ চি শুদ্ধ উত্তৰ 5খন অভয়াৰণ্য আছে। ইয়াৰে কাজিৰঙা, মানস, ওৰাং
আৰু ডিব্ৰু চৈখোৱা আৰু নামেৰি Question number 19. In which hilltop the Kamakhya temple is located? কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত? A. নীলাচল হিল, B. চিত্ৰাচল হিল, C. সন্ধ্যাচল হিল and D. যোগিনী হিল। কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত। অপশ্যন হ'ব A হ'ব শুদ্ধ উত্তৰ। Question number 20. What is the meaning of Hasao in the word Dima Hasao? Dima Hasao নামটোত Hasao শব্দটো অৰ্থ কি? A. Jungle, B. Hills, C. River and D. Community. ডিমা হাছাওত হাছাও শব্দটো অৰ্থ হৈছে অপশ্যন নম্বৰ বি হ'ব কাৰেক্ট আনসাৰ হিলছ। হাছাও মানে হৈছে হিলছ। আজিলৈ ইমানে আছিল 20টা কুৱেশ্যন। আপোনালোকে চাই নিশ্চয় ভাল পালে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।